হেল্ল' গাইছ, আজি পুৰা এক্সাইটেড হৈছোঁ। অকণমান সময় পাছত আমি জিম যাবলৈ ওলাইছোঁ, যাম এতিয়া। মোৰ কাষত আছে জিজাৰ দা আৰু মই একেলগে যাম জিম কৰিবলৈ। আজি ফাৰ্ষ্ট টাইম, গতিকে লগ পাম তাত। আজি প্ৰথম দিন, গতিকে গোটেইখিনি অকণমান অকণমান কৰিছোঁ, গোটেইখিনি কৰিলোঁ অকণমান অকণমানকৈ। কাইলৈৰ পৰা আৰু ভালদৰে কৰিম। চ' ফাইনেলি বডিটো বহুত ফ্ৰী লাগিছে আজি। প্ৰথম দিন হ'লেও তথাপি গোটেইখিনি কৰিলোঁ অকণমান অকণমানকৈ, চেপাই চাবলৈকে চাব পাৰি। ইয়াত মাৰি